পুনৰ স্বাগতম কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হল মণিপুৰ বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট মণিপুৰৰ পাঁচখন জিলাৰ 38টা সমষ্টিত ভোটাৰে সাব্যস্ত কৰিলে ভোটাধিকাৰ ইভিএমত বন্দী হল 173জন প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য বিক্ষিপ্ত হিংসাৰ মাজতে মণিপুৰ বিধানসভা নিৰ্বাচন প্ৰথম পৰ্যায়ত সম্পন্ন 38টা সমষ্টিৰ ভোট গ্ৰহণ ইভিএমত বন্দী 173জন প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য সোমবাৰে পুৱাৰে পৰাই মণিপুৰত অনুষ্ঠিত হয় প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ কটকটীয়া নিৰাপত্তাৰ মাজত ভোটাধিকাৰ সাব্যস্ত কৰে 38টা সমষ্টিৰ ভোটাৰে ইম্ফল ইষ্ট ইম্ফল ৱেষ্ট বিষ্ণুপুৰ চুৰাচান্দপুৰ আৰু কাংগোপকবি জিলাত অনুষ্ঠিত হয় ভোটগ্ৰহণ ভোটগ্ৰহণৰ আধা ঘণ্টাৰ পিছতেই ভোটদান কৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং আৰু ৰাজ্যপাল লাল গণেশনে মণিপুৰৰ ভোটাৰে বিবেক ভোটেৰে নতুন চৰকাৰ গঠন কৰিব বুলি আশা ব্যক্ত কৰে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ৰিকুৱেষ্টিং টু অল অফ দ্য ভোটাৰ অফ দ্য ষ্টেট টু কাষ্ট দ্য ভেলুৱেবল ভোট অন বিহাফ অফ দ্য ভাৰতীয় জনতা পাৰ্টি চ' ডেট উই কেন মেক এ পিচফুল এণ্ড দ্য ডেভেলপ মণিপুৰ ইন দ্য কামিং 25 ইয়াৰ্ছ And I am seeking the help of the peoples. Without the support of the peoples, there is no room in democracy. And I am praying to all of you for this. Humbare bhagya nirdharan hoy Mukhyamantri N Biren Singh aur upariyo teor cabinet hotirtha T Biswajit Singh, adhyaksha YK Singh, upamukhyamantri Y Joy Kumar aru Manipur Congressor sabhapati N Lokesh Singhor. ভোটগ্ৰহণৰ মাজতেই বিভিন্ন স্থানত হিংসাত্মক ঘটনাও সংঘটিত হয় চুৰাচান্দপুৰ জিলাৰ ভিতৰুৱা এলেকাত দুই দলৰ কৰ্মী সমৰ্থকৰ মাজত হোৱা সংঘৰ্ষত এজন লোক গুৰুতৰভাৱে আহত হয় নষ্ট হয় এটা ইভিএম উল্লেখযোগ্য যে মণিপুৰত অনুষ্ঠিত হোৱা 38টা সমষ্টিৰ আটাইকেইটাতেই বিজেপিয়ে প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে কংগ্ৰেছে দিছে 35খন আসনত প্ৰাৰ্থী সোমবাৰে ভোটাধিকাৰ সাব্যস্ত কৰে অলিম্পিক পদকজয়ী এম চি মেৰি কমে উল্লেখযোগ্য যে 5 মাৰ্চত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ভোটগণনা হ'ব 10 মাৰ্চত কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত মণিপুৰৰ পৰা নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মণিপুৰ বিধানসভা নিৰ্বাচনৰ প্ৰতিটো আপডেট আপোনালোকে পাই আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীলয় ভট্টাচাৰ্য বৰ্তমান মণিপুৰতেই আছে আৰু লাইভত তেওঁ অহৰহ প্ৰতিটো খবৰেই জনাই আছে পুনৰ আমি যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত নীলয় ভট্টাচাৰ্য অত্যন্ত গুৰুত্বপূৰ্ণ আজিৰ এই নিৰ্বাচন প্ৰথম অৱস্থাত পুৱাৰ ভাগত ভবা হৈছিল যে ভোটাৰ সিমান সংখ্যক ওলাই নাহিব কাৰণ লেহেমীয়া গতিত আগবাঢ়িছিল কিন্তু বিয়লি 5 বজালৈকে যদি আমি চাওঁ 78.3% এই ভোটাৰৰ সংখ্যা বৃদ্ধি পালে হয়তো তাতকৈ বৃদ্ধি পাব পাৰে শেহতীয়া আপডেট মতে আপোনাৰ লগত আৰু কি কি তথ্য আছে নিলয় হয় প্ৰাঞ্জল গধূলি 5টা বজালৈকে যি ভোটাৰৰ মতদানৰ শতাংশ সেয়া 78.03% কিন্তু ইয়াৰ সংখ্যা আৰু বাঢ়িব যিহেতু বিয়লি 5 বজাৰ পিছতো বহু সংখ্যক ভোটাৰ ভোটদান কেন্দ্ৰৰ ভিতৰত আছিল 2017 সংখ্যা যদি চাওঁ তেতিয়াহ'লে প্ৰায় 86.30% মতদান হৈছিল প্ৰথম পৰ্যায়ত এইবাৰো হয়তো সিমানৰ আশে পাশেই সংখ্যা থাকিব আৰু এয়া ইতিবাচক ৰাজ্যৰ যি শাসনাধিষ্ঠ যি দল আছে দ্বিতীয় কথাটো ক'ম যে আজি যেনেকৈ আশা কৰা হৈছিল বা আকাংক্ষা কৰিব পৰা হৈছিল যে চুৰাচান্দপুৰ জিলা যি চুৰাচান্দপুৰ জিলা পাৰ্বত্য জিলা তাত নিৰ্বাচনী হিংসা বা নিৰ্বাচনী যি বিক্ষিপ্ত ঘটনা ঘটাৰ এটা সম্ভাৱনা আছিল আশা অনুৰূপে কেইবাটাও সমষ্টিত তাত নিৰ্বাচনী হিংসা হৈছে ইভিএম বিকল হৈছে ইভিএম বিকলৰ বাবে বহু পলমকৈ নিৰ্বাচন হৈছে ৰিগিং কৰিব চেষ্টা কৰোঁতে দুজনক আটক কৰা হৈছে পাৰ্টীৰ দলৰ সমৰ্থকৰ মাজত তাত বাকযুদ্ধ তাৰপিছত হাতাহাতি হৈছে পুলিচে শূন্যলৈ গুলী চলাবলগীয়া হৈছে আৰু শেষলৈ গৈ কংগ্ৰেছ পাৰ্টী বিধানসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী এল হাউকিপক আটক কৰিবলগীয়া হৈছিল যিহেতু তেখেতে পুলিচৰ লগত এক অল্টাৰেশ্যনত সোমাই পৰিছিল আৰু তেখেতক ইম্ফলৰ এক পুলিচ ষ্টেচনত তেখেতক আটক কৰি ৰখা হৈছিল
তার উপরে কিন্তু আরও প্রায় পিসফুলে আসে প্রায় শান্তিপূর্ণই আসে গোটাই নির্বাচনী রাতিপা সাতটা বজারপর গধূলি চারিটা বজালেক যোটদান রাইজে করব ওলাই আসছিল আর আমি দেখিছিল যে প্রায় রাতিপুৱাৰ ভাগে লেহেমি আছিল। এয়া কিন্তু মণিপুৰত আগতে মই 2002 পৰা ইয়াত নির্বাচনী যে নির্বাচন মই ইয়াত কভার করছো, কিন্তু রাতিপুৱাৰ ভাগত প্রায় হিল এরিয়াবোৰত বা জিলা ডিস্ট্রিক্ট মানে ভ্যালি ডিস্ট্রিক্টতো মানুহ পুৱাৰ ভাগতে ওলাই আহিছিল। আজি কিন্তু ৰাতিপুৱা 9-10টা বা 11টা বজালৈকে কিন্তু প্রায় 25-30% মতদান হৈছিল। কিন্তু পিছৰ ভাগত আপুনি মই আমি পিছৰ ভাগত যেটা লাইভ কৰিছিলোঁ তেতিয়া দেখুৱাইছিলোঁ যে একেবাৰে দীঘল দীঘল লানি ভোটার রাইজৰ আৰু তাত কিন্তু যি মহিলাসকল মহিলাসকলে কিন্তু উতঃপুতভাৱে ওলাই আহিছিল। আজি এনেও প্ৰথম পৰ্যায়ত মহিলাসকলৰ যি সংখ্যা মহিলা ভোটদাতাৰ সংখ্যা পুরুষতকৈ প্রায় 1,00,000 বেশি আর সেই অনুরূপে মহিলাসকল ওলাইও আহিছিল। প্রায় 173 জনের ভাগ্য প্রার্থীর ভাগ্য আজি ব্যালট বক্সত বন্ধ হল আর 10 তারিখে তার গণনা করা হব। বিজেপিয়ে আজি রাতিপুৱা যেতিয়া এন বীরেন সিংহে যেতিয়া তেখেতর নিজের সমষ্টি হাইঙ্গাঙত যেতিয়া তেখেতে মতদান করার পিছত খুব হাঁহি মুখে ওলাই আহিছিল। আমি সুধিছিলো তেখেতক যে বিজেপির প্রদর্শন কেনেকুৱা হব, তেখেতে কৈছিল যে প্রথম পর্যায়ের নির্বাচন আমার বাবে খুব গুরুত্বপূর্ণ যেহেতু 38 যে আসন আছে তার ভিতর 30 আসন বা 30 অধিক আসন বিজেপিয়ে পাব। আর তেখেতে কৈছিল যে ইম্ফল ভ্যালিত ইস্ট আর ওয়েস্ট ডিস্ট্রিক্ট আর প্রায় বিজেপির দখলতেই আছে আর লগতে যে কুকি হার্ট টেন বুলি কোৱা হয় চুৰাচান্দপুৰ আৰু কাংপকপি তাতো যিহেতু কুকি শান্তিবাৰ্তাৰ বাবে বহু আগুৱাই গৈছে বিজেপি চৰকাৰখনে, চ' সেই কুকিৰ ছাপৰ্টখিনি বিজেপিয়ে পাব। তো সেইবাবে ইয়াত প্ৰায় 30-31 ছিট বিজেপিয়ে পাব আৰু যদি হয় সেয়া যদি প্ৰতিফলিত হয় 10 তাৰিখে তেতিয়াহ'লে কিন্তু বিজেপি একক সংখ্যাগরিষ্ঠতা লাভ কৰাত কিন্তু বহুত সহায় হ'ব। বীৰেণ সিঙে লগতে এয়াও কৈছিল যে এইবাৰ বিজেপিয়ে আন দলৰ যেনে 2017 NPP NPF এই দুইটা দলৰ সহযোগ বা ছাপোর্ট লগা হৈছিল, এইবাৰ কিন্তু একগৰিষ্ঠতা তেখেতসকলে লাভ কৰিব, 40খনতকৈ বেছি অধিক আসন লাভ কৰিব নিশ্চয়। আনহাতে সাইটোৰ কংগ্ৰেছ প্ৰাৰ্থীজনক আটক কৰাৰ পিছত কংগ্ৰেছে বিয়লি কংগ্ৰেছ ভৱনত এখন প্ৰেছ কনফাৰেন্স দিয়ে তাত কয় যে ডেমক্ৰেচিক মাৰ্ডাৰ কৰা হৈছে আৰু যি ধৰণে তেখেতসকলৰ প্ৰাৰ্থীক আটক কৰা হৈছে এইটো আনডেমক্ৰেটিক। EVM মেচিন বিকল হোৱা বা EVM মেচিনক টেম্পৰিং কৰিব যি চেষ্টা কৰা হৈছে বা ভোটগ্ৰহণ গণ্ডৰ বাহিৰত যি এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে বহু কনষ্টিটুৱেঞ্চিত, এয়া দৰ্শাই যে বিজেপি ভীতিবিষ্ট হৈছে আৰু হয়তো ইলেকশ্যন ইনফ্লুৱেঞ্চ কৰিব চেষ্টা কৰিছে। এয়া কংগ্ৰেছৰ তেখেতসকলৰ অবজাৰ্ভেশ্যন আছিল আজি দিনটোৰ যি ঘটনা ঘটিছিল। আমি আজি 15টা যি মহিলা প্রার্থী আছিল তার কথা যদি কওঁ, 15টা মহিলা প্রার্থীর ভিতর আটাইতকৈ স্ট্রং ক্যান্ডিডেটগৰাকী আছিল মণিপুৰ পুলিশের প্রাক্তন সুপার কপ বৃন্দা। আর বৃন্দা জনতা দল ইউনাইটেডর টিকেটত প্রেস্টিজিয়াস কনস্টিটুয়েন্সি ইয়াস্কুলত তেখেতে প্রতিদ্বন্দ্বিতা করেছে। বৃন্দাক যেটা আমি সুধিছিলোঁ বৃন্দাই কৈছে যে এইবার কোনো দলে একক সংখ্যাগরিষ্ঠতা নেপায়, হ্যাং এসেম্বলি হব আর তেতিয়া কিন্তু JDU NPP তেনেকুৱা দলৰ কিন্তু সহায় লাগিব আর তেতিয়া তেখেতসকলৰ নিচিনা দলৰ ভূমিকা খুব গুরুত্বপূর্ণ হব। তেখেতে লগতে কৈছিল যে নতুন চেহেরা লাগে মণিপুৰ পলিটিক্সত, ইউথ পলিটিশিয়ান লাগে আর তেখেতৰ নিচিনা এজন অভিজ্ঞ পলিটিশিয়ান যদি নির্বাচিত হৈ আয় আর সেয়া তেখেতে প্রায় তাই কনফিডেন্ট। তেখেতে কৈছে যে আমি মণিপুৰৰ পলিটিক্সৰ চেহেরা সলনি কৰিব পাৰি। লগতে মই প্ৰাঞ্জল আৰু কৈ থওঁ যে আজি বহু সংখ্যক নতুন ভোটার বা নতুন প্ৰজন্মৰ ভোটার ফার্স্ট টাইম ভোটার ওলাই আহিছিলে, তেখেতসকলকো আমি সুধিছিলোঁ তেতিয়া তেখেতসকলে কৈছিলে যে মণিপুৰৰ আমি উন্নতি বিকাশৰ বাবে আহিছোঁ, মণিপুৰত ইনফ্ৰাষ্ট্ৰাকচাৰ লাগে, আমাক এডুকেশ্যনেল ইনফ্ৰাষ্ট্ৰাকচাৰ লাগে, নিয়োগৰ এক সুযোগ লাগে, সুবিধা লাগে আৰু হয়তো যিখন এখন এনেকুৱা চৰকাৰক আমি বিচাৰিছোঁ যিখন চৰকাৰে এইখিনি সুবিধা আমাক যোগুতাই দিব পাৰিব। তেখেতসকল ফোকাছড আছিলে, তেখেতসকলে জানে যে কি লাগে তেখেতসকলক। আৰু তেখেতসকলে আৰু এটা গুৰুত্বপূৰ্ণ কৈছিলে যে প্ৰাৰ্থী গুৰুত্বপূৰ্ণ, পাৰ্টি নহয়। আমি বহু ঠাইত আমি প্ৰাৰ্থীক চাই ভোট দিছোঁ যে যিগৰাকী প্ৰাৰ্থীয়ে আমাৰ বাবে হকে কাম কৰিব পাৰিব, মণিপুৰৰ হকে কাম কৰিব পাৰিব, তেখেত তেনেকুৱা প্ৰাৰ্থীক আমি ভোট দিছোঁ।
নিশ্চয় গুরুত্বপূর্ণ কথা, আপনি বহুখিনি তথ্য একেলগে দিলে, যেহেতু রাজনৈতিক নেতার পর আরম্ভ করে বিরোধী প্রার্থী লগতে বিরোধী শিবির আর জনতার সুতরাং আপনি কথা পাতলে, মুঠতে প্রতিটি ক্ষেত্রের ব্যক্তির সুত্র আপনি কথা পাতি এইখানে তথ্য সংগ্রহ করলে অত্যন্ত গুরুত্বপূর্ণ। পরিবর্তন বিচারিছে জনসাধারণে, সমান্তরালভাবে ভারতীয় জনতা পার্টির শিবির আত্মবিশ্বাসী, তেওঁলোকে একক সংখ্যাগরিষ্ঠতা সরকার গঠন করব। আনফালে নির্দলীয় প্রার্থী বা জেডিইউ প্রার্থীর মন্তব্য যে ওলমা বিধানসভা হব, আমি পরবর্তী সময় লক্ষ্য রাখিম। ধন্যবাদ জানাইছো নিলয়। আর বাতরিখিতে সময় হয়েছে চমু বাণিজ্যিক বিরতির।